มุกแค่ตังค์ก็ไปบ้างทุกปุ๋ยเบกซ็อกกี่มันมันหัวไปใช่กี่มันมันหัวHello, my YouTube family. Ki khobor? Punor ta notun video lagole punor hoi gelo apnalokor majot. Aru punor mulogor ahi gol Himangshu. Aji Himangshu moi eta blogot rakho ahi gelo. Apnalokor ke agotu video mok koisilu je next Sunday eta interesting video dim. Aru aji Sunday hoy. To kekana ami hetu videor babe ulai gelo. Ami goi asu bortoman etia Kori Pukhuri. Apnalok sokole jane Kori Pukhuri kihor babe bikkhat. Eta dorobor babe.যিটো দৰব বিচাৰি বহুত আঁতৰৰ পৰা মানুহ যায় কৰি পুখুৰীৰ কাৰণে সেই দৰবটোৰ বিষয়ে অলপ জানিবৰ বাবে এই ভিডিঅ'টো মই ৰাখিছোঁ আৰু এতিয়া বৰ্তমান মই হিমাংশুত ঘৰত আছোঁ আৰু হিমাংশুৰ মই এতিয়া তালৈ যাম তো চাই থাকক ব্লগটো আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা জানিব পাৰিব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো ব্লগ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁAbelire rodali dhire আমি আহি বৰ্তমান কৰিপুখুৰী সারিয়ালি পাই গলোহি মানে নহালি ৰাস্তাটো সিধা সিধি আপোনালোক আহি থাকিব আহি পেলাই কৰিপুখুৰী এখন সাইনবোৰ্ড দেখিব কৰিপুখুৰী তাৰ পৰা অলপ আগলৈ আহি পেলাই এটা সারিয়ালি পাব আৰু তাৰ যিটো ৰাস্তাত আমি কমাব লাগিব তাৰ অপজিট সাইডে লিখা আছে বাকমৰিয়া গাঁৱৰ বৰনামপুৰ তোৰণ এই বাকমৰিয়া গাঁৱৰ বৰনামপুৰ তোৰণটোত লিখা আছে তাৰ অপজিট সাইডে এটা পকা ৰাস্তা গৈছে তাৰপিছত এখন এল পি স্কুল আছেএখন এল পি স্কুল আছে এল পি স্কুলখনৰ চাইডেদি এটা পকা ৰাস্তা গৈছে সেই ৰাস্তাটোৱেদি আপোনালোক সোমাই যাব লাগিব সেই মানুহগৰাকীৰ ওচৰলৈ তো আমি ইয়াৰ পালোহি এতিয়া আমি এইটো ৰাস্তাইদি সোমাই যাম সোমাই গ'লে কিমান দূৰ আছে আপোনালোকক দেখুৱাম চাই থাকক এড্ৰেছটো ভালকৈ একদম দেখুৱাই আছোঁ আপোনালোকে খালি চাই থাকিব ভিডিঅ'টো চালে কোনটো আহিব লাগিব কি কৰিব লাগিব সকলো গম পাব এতিয়া আমি চাৰিআলিৰ পৰা সোঁচাইডে গৈ আছোঁ আৰু যদি আপুনি তিতাবৰ ফালৰ পৰা আহে তেতিয়াহ'লে লেফ্ট ছাইড কৰিব আৰু যদি যোৰহাটৰ ফালৰ পৰা আহে তেতিয়াহ'লে ৰাইট ছাইড কৰিব আহি থাকোঁতে হঠাৎ মানে ভণ্টি এজনী ঘৰ আছিলে ইয়াত তাইক আগতে গম পাইছিলোঁ কিন্তু আহি পেলাই আমি ভণ্টি এজনী ঘৰ পালোহি আৰু ইয়াত সোমাই পেলাই তালৈ নোযোৱাকৈ কিছুমান কথা জানিব পাৰিলোঁ আইতাজনীৰ মুখৰ পৰা যাৰ কথা কৈছোঁ মই ভণ্টি তাইৰ নাম হৈছে সংগীতা তাইক দেখুৱাই দিম কিন্তু তাই আইতাক হয় ইয়াত আপোনাৰ নামটো দুৰ্গেশ্বৰী গগৈ আইতাৰ নাম হৈছে দুৰ্গেশ্বৰী গগৈ কিন্তু মই সেই দৰবৰ য'ত জেগালৈ আহিছিলোঁ তাৰ নোপোৱাকৈ সেই দৰবটোৰ বিষয়ে থুলমূলকৈ অলপ গম পালোঁ আইতাৰ মুখৰ পৰাই তো কৈ দিছে আইতাই অলপ কৰিব আপোনালোকক মানে আচলতে দৰবটো কেতিয়া কেনেকৈ পালে তাৰপিছত মই তাত গৈ দেখুৱামগৈ আপোনালোকক বাকী বেলেগকৈ আৰু বাকী এতিয়া আইতাৰ মুখৰ পৰা জানো আপুনি কৈ দিয়ক সেই দৰবটোৰ বিষয়ে অকণমান কেনেকৈ পাইছিলেনো কেতিয়া আহিলে দৰবটো কি হয় আগতে এই চিকাৰ কৰিবলৈ যায় আগৰ দিনৰ বুঢ়াসকলে লৈ যায় নহয় তাহাঁতে চিকাৰ কৰিবলৈ যাওঁতে মাংসখিনি কুটি পেলাই পহু মাংস বনাই মেলি লতা ডালি পালে পাই পেলাই পাতত বান্ধি পেলাই থৈ দিলে তাহাঁতি অলপমান বনাই খালে জংঘলতে বনাই মেলি খাই গা গা টোপোলা ল'বলৈ লৈছে মাংসখিনি কুটোতে বোলে এডোখৰহে হৈ গ'ল তেতিয়া বোলে তেতিয়াহ'লে এইটো দৰৱ যেনিবা কটা চিঙা ঘাঁহত যেনিবা লগালে ভাল হৈ যাব তেনেকৈ কৈ পেলাই বুঢ়াসকলে সংস্কৃত হৈ গ'ল সেইকাৰণে এতিয়া সকলো ঘৰতে ৰুই মেলি লৈছা এইটো কটা চিঙা ঘাঁহত আৰু বিষ হ'লে গাঁঠি বিষ হ'লে কমৰ বিষ হ'লে মানে লগায় লগালে ভাল হয় যোনখিনি যেনিবা এক্সিডেণ্ট হ'ল বা পৰি মেলি হাত ভৰি ভাগিলে এইটো এক্সৰে কৰি পেলাই ডক্টৰক দেখাই আনি দৰৱটো সেই জেগাত বান্ধিলে সোনকালে ভাল হয় এতিয়া আমি তালৈ গৈ আছোঁ তো তাত আৰু কি পাৰোঁ দেখুৱাই আছোঁ আপোনালোকক থুলমূলকৈতো ইয়াত আপোনালোকে জানিব পাৰিলে আৰু ময়ো জানিব পাৰিলোঁ আচলতে গছৰ পাতটো ক'ৰ পৰা আহিলে কেনেকৈ আহিলে বলক তেতিয়া এতিয়া আমি তাত যাওঁ দুজনী ভণ্টিৰ কথা কৈছিলোঁ সংগীতা আৰু এয়া হয় সংগীতা তাইক মই ফোন কৰিছিলোঁ ফোন কৰি পেলাই তাইৰ কাৰণে আহিব পাৰিলোঁ সুবিধা পালোঁ আৰু এতিয়া জানি মানে বহুত কথা জানিলোঁ আৰু এতিয়া দৰৱটোৰ ওচৰলৈ যাম তাত তাত যিমানখিনি পাৰোঁ চেষ্টা কৰিম এয়া সংগীতা কৈ দিয়া কিবা এটা হাই হেল্ল' যি দিয়া হেল্ল' কোনো ঠিক আছে তাই কাম কৰি আছে তাইও বিজি আছে তই কোনাই এতিয়া আমি তালৈ গৈ আছোঁ
তো আমি তিনজন মানুহ হৈ গলো এতিয়া সেখানে খোজকাঢ়ি আহিবলগীয়া হ'ল তো চিকুটিখন মানে এখন সংগীতাৰ ঘৰতে থৈ আহিলোঁ থৈ পেলাই আমি এতিয়া সংগীতা মাক মই খোজকাঢ়ি আহি আছোঁ সেয়া হৈছে সংগীতা মাক আপোনাৰ নামটো কি কৰি দিয়ক মামু শইকীয়া আৰু বাকী বহুত দিনৰ পৰা আহিম আমি ভাবি আছিলোঁ সিহঁতৰ ঘৰলৈ কিন্তু আজি দুটা এক গুলি দুই চিকাৰ বুলি এটা কথা আছে সেইকাৰণে দুইটা হৈ গ'ল আৰু তো ভাল লাগিলে এতিয়া আমি সেইকাৰণে খোজকাঢ়ি আহি আছোঁ বেছি দূৰ নহয় ইয়াৰ পৰা অকণমান জাষ্ট ছাৰ হওক আমি আহি পেলাই পাই গ'লোহি এই জেগাটো য'ত আহিছিলোঁ মোৰ বেকত এখন চাইনবোৰ্ড আছে দেখিছে চাগে আপোনালোকে আৰু এই গাঁওখন সেই চুকটোৰ নাম হৈছে পানগিৰিয়া গাঁও নাম দিছে পানগিৰিয়া গাঁও আৰু পৰিপুখুৰী যোৰহাট আৰু ইয়াক খোলে ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে সেইটো টাইমত খোলা থাকে আপোনালোক আহিলে ৰাতিপুৱা 9 বজাৰ পৰা 4 বজা পোৱা টাইমত আহিব আৰু গাঁওখনৰ যিটো নাম হৈছে আচলতে চুকটোৰ সেইটো হৈছে পানগিৰিয়া গাঁও এতিয়া ভিতৰলৈ যাবলৈ চেষ্টা কৰিম চাই থাকক ইয়াৰ এইটো পৰিৱেশ চক কিমান মানুহ ক'ৰ পৰা আহিছে কিমান মানুহ চক আজি আমাৰ ঘৰৰ ওচৰৰ চিনাকি মানুহ লগ পাই গ'লো কি কাৰণে ইয়াৰ পৰা দৰৱ ল'বলৈ আহিছিলে আৰু সেই দৰৱ ল'বলৈ আহি পেলাই ইয়াত পাই গ'লো আৰু ইয়াৰ চক দৰৱ ল'লে নেকি দৰৱ বান্ধি লৈছে লাইন পাতি আছে অকণ টাইম লাগিব তাৰমানে বেণ্ডেজ লৈছোঁ এতিয়া ল'বলৈ কৈছে মানুহ আছে কেইজন ঠিক আছে আৰু মই আপোনালোকক প্ৰথমে কৈছোঁ এই ভিডিঅ'টো আপোনালোকৰ সুবিধাৰ বাবে কেনেকৈ ক'ত পায় কি কৰিব লাগিব কিবাকিবি নতুন নিয়ম আছে নেকি সেইখিনি ওপৰতে ৰাখিছোঁ লাষ্ট আহি মই বাইদেউগৰাকীৰ ওচৰ পালোহি খালি বাইদেউগৰাকী অলপ বিজি আছে কাৰণে দেখুৱাব পৰা নাই আৰু ইয়াৰ পিছত তাইক বাইদেউৰ ওচৰত দেখুৱাই আছোঁ বাকী কিবা যদি জানিবলগীয়া কথা আছে তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব মোতকৈ ডাঙৰ হয় বাৰু অৱশেষত আহি বাইদেউৰ ওচৰত পাই গ'লোহি এতিয়া আমি বাইদেউৰ ওচৰতে আছোঁ এয়া বাইদেউ দৰৱ বান্ধি আছে আজি অলপ মানে বেছি দিগদাৰ হৈছে কি কাৰণে হাতৰ চোৱা গৈছে কালি আৰু সেইকাৰণে আজি বহুত মানুহ আহিছে ইয়ালৈ দৰৱ ল'বৰ কাৰণে তো বাইদেউৱে আজৰিও পোৱা নাই তো তাৰ মাজতে আমি আহি পাই গ'লোহি এতিয়া দৰৱ বান্ধি আছে বাইদেউ দেখুৱাই আছোঁ বাইদেউ আহি বাইদেউৰ ওচৰত পাই গ'লোহি এয়া বাইদেউ দৰৱ যি দিয়ে এই বাইদেৱে দিয়ে বাইদেউ লগাই মেলি দিয়ে আৰু ইয়াত কিছুমান নীতি নিয়ম আছে আপোনালোকে যদি ডাইৰেক্ট বোলে কিবা এটা হৈছে হাড় বিষ হৈছে ইয়াত দৰৱ লগাম বুলি আহে তেতিয়াহ'লে তেনেকুৱা একো নাই আগত প্ৰথম ডক্টৰক দেখুৱাব লাগিব ন ডক্টৰক দেখুৱাই এক্স ৰে কৰি তাৰ এক্স ৰে ৰিপৰ্ট আনিব লাগিব আৰু এক্স ৰে ৰিপৰ্ট যেতিয়া ইয়াত দিবহি তেতিয়া তাৰ পিছত বাইদেউ দৰৱ লগাই দিব আৰু ইয়াত ৰাতিপুৱা খোলে 1টা বজাত 9টা বজাত 9টা বজাত ন আৰু দিনে মানে 4টা বজালৈকে দিয়ে তাৰপিছতো দিয়ে 4টা বজালৈকে সীমা 4টা বজালৈকে দিয়ে আৰু তাৰপিছত দিয়া নহয় তো বাইদেউৰ ওচৰলৈ আৰু আমাৰ মানে চিনাকি হ'ল ইয়াত আহিয়ে চিনাকি হৈছোঁ সেয়া মানে ভণ্টি বুলি ক'ব লাগিব মোতকৈ সৰু হয় তো তেখেতো আহি পেলাই দৰৱ ল'বলৈকে আহিছিলে এতিয়া ক'ৰ পৰা আহিছে চাৰিঙীয়া ন চাৰিঙীয়াৰ পৰা আহিছে দৰৱ ল'বৰ কাৰণে আৰু তেখেতে লাষ্ট পালে আৰু এতিয়া দৰৱো নাই মানে কালিলৈকে হাতৰ চোৱা হোৱাৰ কাৰণে এতিয়া চব বন্ধ আৰু ইমানেই মানুহ নহয় আজি একো কৰিবই পৰা নাই আৰু মোৰ লগতে হিমাংশু আহি গ'ল কেনেকুৱা লাগিছে হিমাংশু হিমাংশুৱে ন আজিলৈকে কৰি পুখুৰীত অহা নাছিলে বাইদেউৰ ওচৰলৈ আহিবলৈ মন আছিলে আহিলে আজি আমিও চালোঁ আপোনালোককো জনালোঁ অকল যোৰহাটৰ বুলি নহয় বাহিৰৰ পৰাও ইয়ালৈ আহে আৰু এটা ওচৰলৈ বাহিৰৰ পৰা আপোনালোকৰ যদি তেনেকুৱা কিবা প্ৰব্লেম হৈছে আহি পেলাই দৰৱ ল'ব পাৰিব মোক সেইটো জনাবৰ কাৰণে এইটো ভিডিঅ' আপোনালোকৰ মাজত আনিছোঁ আৰু কেনেকুৱা হৈছে কমেণ্ট কৰিব গতিকে আপোনালোক বহুত বহুত ধন্যবাদ কাৰণ আমাক ইমানকণ টাইম দি পেলাই এইটো কোৱাৰ বাবে এই অকণমান টাইমেই বহুত কাৰণ বাইদেউ আজি বহুত বিজি হৈ আছে কথা পাতিবলৈ সময় এতিয়া দৰৱেই নাইকিয়া হৈ গৈছে একেবাৰে সেইটো খালী হৈ গৈছে তাকে দৰৱ নাইকিয়া হৈছে আকৌ দৰৱ বনাব তাৰপিছতহে দিব কিমান মানুহ আছে চব হেৰি ইয়াৰ মানুহ ৰৈ আছে দৰৱৰ কাৰণে এইফালে ভিতৰত দৰৱেই নাই এতিয়া দৰৱ বনালে হ'ব এইফালে মানুহ আহি ৰৈ আছে ইয়াত চব মিটিং লিষ্টত আছে এইখিনি সকলো ইমানেই আছিলে ভিডিঅ'ত মানে আজিৰ ভিডিঅ'টো তো আপোনালোকে চালে কেনেকুৱা লাগিছে কি জানিব পাৰিলে সেই সকলোখিনি কমেণ্ট কৰিব আৰু ভাবিছোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা নহয় কিবা এটাটো জানিব পাৰিছে কাৰণ এইটো বহুতৰ দৰকাৰী হয় যিটো ডাক্তৰে ঠিক কৰিব পৰা নাই যিটো দৰৱে ডাক্তৰৰ দৰৱে ঠিক কৰিব পৰা নাই সেইটো মানে বেমাৰ ইয়াত ভাল হৈ গৈছে তো ভাবক অকল যোৰহাটৰ বুলি নহয় বহুত বাহিৰৰ মানুহ ইয়ালৈ আহে তো সেইখিনি যদি কোনোবাই এতিয়াও জনা নাছিলে সেইখিনি কাৰণে মই ভিডিঅ'টো আগবঢ়ালোঁ আপোনালোকৰ মাজত তো আপোনালোকে গম পাব হাড় বগা হাড় জোৰা লগা কেনেকুৱা যি বেমাৰ হওক বা যেনেকুৱা যি হওক তাৰ কাৰণে দৰৱ আপোনালোকে ইয়াতেই পাই যাব আহিব কৰি পুখুৰী হয় কৰি পুখুৰী আপোনালোকে গম পালে
ড্রেসটো কিনি আহিব লাগিব কি কৰিব লাগিব ভিডিওটো চালে ভালকৈ বুজি পাব তো বাবলুদাৰ ল'ৰাটো আজি বাৰ্থডে তো ৰিঅ' তাৰ নামটো তাৰ বাৰ্থডে আজি তো বাৰ্থডেলৈ আমাৰ দুটাক নিমন্ত্ৰণ কৰিলে হিমাংশুক আৰু মোক তো আমি কৰি পুখুৰীৰ পৰা এতিয়া আমি আহি আছোঁ বাবলুদাৰ ঘৰলৈ তো বাবলুদাৰ ঘৰত কি পৰিস্থিতি হৈ আছে বাৰ্থডে পাৰ্টি এটা ব্লগ বনাম বুলি ভাবিলোঁ তো বনাই আছোঁ তো আপোনালোকে চাওক হিমাংশু আৰু মই এতিয়া গৈ আছোঁ তালৈ তো ইয়াত নকওঁ ডাইৰেক্ট গৈ আমি তাত লগ পাই আছোঁ আপোনালোকক Happy birthday to you. Happy birthday, dear Leo. Happy birthday to you. Boya. Thank you. দেখোন পুৰা ধুনীয়া সময়ত আহি পাই গৈছে কেকটো কাটিবৰ টাইমত আৰু সেই টাইমটোৰ বাবে মোৰতো অহা অলপ দেৰি হৈছিলে কিন্তু বাবলুদাৰ ৰৈ আছিলে মোৰ কাৰণে সেইকাৰণে বহুত বেছি ভাল লাগিছে মনটো আৰু দেখিলে এতিয়া খানা কি খাইছে চাই লওঁ খানা খাম আৰু তাৰপিছত আকৌ এটা নতুন ব্লগৰ সন্ধানত আকৌ যাম তাই থাকিব সেয়া জিমতে খোৱাৰ ব্যৱস্থা হৈ আছে বাৰ্থডে খালোঁ বাৰ্থডে খাই হৈ গ'ল এতিয়া বাবলুদাৰক ফটো মাৰি আছে আমি হিমাংশুৱে মই দুখনমান ফটো মাৰোঁ দুখনমান ফটো মাৰি লওঁ আৰু ফটো মৰাৰ পিছত ঘৰলৈ যাম কাৰণ ঘৰত অকণি হৈ ৰৈ আছে এটা নতুন ব্লগৰ কাৰণে সেইটো ব্লগো আপোনালোকৰ মাজত আহিব সেইটো মানে অলপ আনকমন হয় এইবাৰ প্ৰথম কৰিম তেনেকুৱা এটা বুজিও তো এয়া হিমাংশু কেনেকুৱা লাগিলে ভাল লাগিলে আৰু এয়া আমাৰ বাৰ্থডে বয় দেউতাক হাই এইটো ভিডিঅ'ত বাই বাই দিছোঁ বাই বাই দিয়ক কৰোঁ বাই বাই কেনেকুৱা লাগিলে কমেণ্ট কৰিব আৰু এতিয়া আমি ফটো কপি মাৰিম আৰু মাৰি পেলাই ঘৰলৈ যাম আকৌ ৰাতি আহি আছোঁ